নমস্কাৰ ছাৰ বাইদেউসকল, মই মোৰ ইউটিউব চেনেললৈ প্ৰথমে আপোনালোকক স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, আপোনালোকে এই চেনেলটোৰ জৰিয়তে শিক্ষাৰ লগত জড়িত বিভিন্ন সমস্যাৰ বিষয়ে ভিডিঅ'বোৰ পাই থাকে। আপোনালোকে এই চেনেলটোৰ লগত জড়িত হৈ থাকিব আৰু পৰৱৰ্তী আপডেটসমূহ আপোনালোকক অতি সোনকালে জনোৱা হ'ব। ছাৰ বাইদেউসকল, অহা 8 নৱেম্বৰত NPSৰ বিক্ষোভত এইবাৰ নতুনকৈ যোগ দিব বিদ্যুৎ কৰ্মীসকলেও। আপোনালোকে নিশ্চয় গম পাইছে NPSৰ যিটো পুৰণা পেঞ্চন আছে, এই পুৰণা পেঞ্চন যাতে বাহাল ৰাখে তাৰ কাৰণে সমগ্ৰ অসমত কেৱল সমগ্ৰ অসমতে নহয়, সমগ্ৰ ভাৰতবৰ্ষত এটা আন্দোলন, বৃহৎ আন্দোলন চলি আছে। যাৰ কাৰণে 8 নৱেম্বৰত গুৱাহাটী কাহিলীপাৰা এটা যাত্ৰা হ'ব। তাতে শিক্ষক লগতে এইবাৰ বিদ্যুৎ কৰ্মীসকলেও যোগদান কৰিব, এই কথাটো ধুনীয়াকৈ স্পষ্টকৈ প্ৰকাশ পাইছে। আপোনালোকে স্ক্ৰীনত দেখুৱাব পাইছে, নতুন পেঞ্চন নীতি বাতিল কৰি পুৰণি পেঞ্চন আঁচনি বাহাল ৰখাৰ দাবীত 8 নৱেম্বৰত দিছপুৰ চলো কাৰ্যসূচী ঘোষণা কৰিছে সদৌ অসম NPS কৰ্মচাৰী সংস্থাই। ৰাজ্যৰ 2.5 লাখ কৰ্মচাৰীয়ে ৰাজপথত নমাৰ এই প্ৰতিবাদী কাৰ্যসূচী চামিল হ'ব বিদ্যুৎ কৰ্মী আৰু শিক্ষক সমাজেও।